ये है हमारा असम महिला विश्वविद्यालय असम वुमेन्स यूनिवर्सिटी। धुनिया लगसी, धुनिया लगसी, खाना तो कनका लगसी, एकदम धुनिया लगसी, धुनिया लगसी। नमस्कार, पुनः एक नतुन भिडियो लम मैं आपनलक बोले आकु एबार आही गलो आरो एतिया मैं भिडियोटो स्टार्ट करिसु प्राय 3 मान बजात माने 3 मान 3:30 मान बाजबो होसे आरो पिसबला समय मैं स्टार्ट करिसु तार पिसत এইফালে টেবুলত গোটেই বস্তু দেখিছে আৰু ৰুমটো চিজিল কৰিলোঁ কিন্তু মানে বস্তুবিলাক ঠিক কৰিব পৰা নাই। এইফালে আপোনাৰ ছানছেটখনো মানে ভালকৈ চাফা তাফা কৰিলোঁ, আহি এতিয়া বাতৰি আনিবলৈ যাওঁ, বজাৰ কৰিবলৈ যাওঁ, তাৰপিছত বজাৰ কৰি আহি মানে তাত পাই দিম আৰু কিবা কিবি, তাৰপিছত মানে বেগ চেগবোৰ পঠাই দিলোঁ, লগৰকেইজনীক দেখুৱাই দিওঁ এতিয়া আমি বজাৰলৈ যাম তাৰমানে। তো ভিডিঅ'টো শেষলৈকে মই আপোনালোকক এবাৰ দেখুৱাই দিম। এই ছোৱালীকেইজনী, আমাৰ ছোৱালীকেইজনী হাই কৈ দিয়া, হাই কৈ দিয়া সবকে। হাই, ইয়েহে আমাৰ মানে ভাৱনা শৰ্মা। হেল্ল, ভাৱনা কৈ দিয়া তোমাৰ ডিটেইলছ। মাই নেম ইজ ভাৱনা শৰ্মা, মোৰ ঘৰ দৰঙত মঙলদৈ। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো, তাই মানে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ বেকগ্ৰাউণ্ডটো তাই ছায়েন্সৰ হয়, বাট এতিয়া তাই ছ'চিয়লজিত আকৌ এম এ কৰিবলৈ আহিছে। অ' মাই গড, কিয়? নহয় মানে কোনো কিছুমানে ভাবে ন যে মানে বেলেগ বেকগ্ৰাউণ্ডৰ হ'লে, এডুকেশ্যনেল বেকগ্ৰাউণ্ডৰ হ'লে মানে এইটো ছাবজেক্টত এম এ কৰিব নোৱাৰি, বা তেনেকৈ ভাবে ন, এইটো মানে ইনস্পিৰেশ্যন হ'ব সেই ছোৱালীবিলাকৰ কাৰণে, এই ছোৱালীজনী সেই ছোৱালীবিলাকৰ কাৰণে ইনস্পিৰেশ্যন। আৰু আমাৰ এইফালে আপোনাৰ আছে আমাৰ চাউলা তান্তি। আৰু চাউলা, তোমাৰ বিষয়ে দুই এষাৰ কৈ দিয়া আৰু। হাই, মাই নেম ইজ চাউলা তান্তি এণ্ড আই এম ফ্ৰম মলিগড়। আৰু এই এই মানে এই মোৰ লগৰ, আমি তিনিজনী মানে একেটা ডিপাৰ্টমেণ্টতে এতিয়া চবেই লগতে ক্লাছ কৰিমগৈ। আৰু এজনী আছে এইফালে, তাই অকণ গাটো ভাল নহয়, সেইকাৰণে শুনি আছে তাই। তাইক আমি পিছত আহি পিনি চিনাকি কৰিম। এতিয়া মানে আমি যাওঁ বজাৰলৈ, কিবাকিবি লাগে, বাল্টিং চাল্টিং লাগে। কালি মানে দেউতা সোনকালে গুচি গ'ল, গতিকে মই বস্তুখিনি ভালকৈ ল'বও নাপালোঁ, আৰু কি কি লাগে গমো পোৱা নাছিলোঁ। আজি বহুতখিনি বস্তু লাগে, যাওঁ ৰুমৰ কাৰণেও বজাৰ কৰোঁ আৰু নিজৰ কাৰণেও বজাৰ কৰোঁ। আৰু পাৰিলে বজাৰত দেখাম কিবাকিবি, নহ'লেও আকৌ মানে ৰুমত আহি ভিডিঅ' কৰিম, ঠিক আছে? আৰু ৰুমটো গোটেইটো ভালকৈ ধুনীয়াকৈ দেখাম, ঠিক আছে? আমি পুৰা বজাৰলৈ আহি গ'লোঁ। আৰু বজাৰ আহোঁতে মানে কি হ'ল, আমি মানে যোন ঘৰত আছোঁ সেই ঘৰৰ পৰা ইউনিভাৰ্চিটিখনৰ ৰাস্তাটো মানে অকণমান অকিয়া পকিয়া হয়তো চিনি নাপাওঁ, গতিকে আমি ভাবিলোঁ ইউনিভাৰ্চিটিখন চাই আহোঁ। আৰু আমি এতিয়া ইউনিভাৰ্চিটিৰ ৰাস্তাত গৈ আছোঁ, তাৰপিছত ইউনিভাৰ্চিটিখন পালোহি আৰু, ইয়াৰ পৰা দেখি আছোঁ সন্মুখৰ পৰা, পাৰিলে গেটৰ মুখৰ দশকৈ দেখাওঁ আপোনালোকক। আৰু ফিলিংছ কেনেকুৱা, বহুত পঢ়ি থাকিবলৈ, পঢ়িবলৈ আহি কেনেকুৱা ফিলিংছ? কালিৰ পৰা ষ্টাৰ্ট হ'ব ক্লাছ, তাৰপিছত আচ্ছা ঐ চাউলা, আগতে ৰুমত থাকিবা আছা নাই? ৰুম এনেকে হোষ্টেল কেৰি থাকিবা আছা? এইবাৰ ফাৰ্ষ্ট মোৰ, এইবাৰ সঁচাকে ফাৰ্ষ্ট, সঁচাকে। তাৰপিছত আমাৰ এইফালে হেৰি, মোৰ থাৰ্ড, থাৰ্ড কেইটা চেঞ্জ কৰিলা? গুড, এইটো এনেই মোৰ চাৰিটা, 4 নম্বৰ পৰা আছেগৈ। ইমানেই মানে মানে এনেই আৰু য'তে ত'তে থাকিবলৈ অকণমান প্ৰব্লেম হয় নাকৌ, আছে ৰ'দ দিছে। আহা ইউনিভাৰ্চিটি গেটখন ৰাইজক এবাৰ দেখুৱাই দিওঁ। কাইলৈৰ পৰা আমাৰ ফাৰ্ষ্ট ক্লাছ আছে আসাম ওমেন্স ইউনিভাৰ্চিটিত, এম এ ইন ছ'চিয়লজি। আৰু দেখা যাওক কি হয়। আৰু চবতকৈ ডাঙৰ কথা, এতিয়া চব ইংলিছো যাব, মই বিশেষকৈ আছামিজ মিডিয়াম, তাই তো মানে বহুত প্ৰব্লেম হ'ব বুলি মই ভাবিছোঁ, কিন্তু মানে কষ্ট কৰিব লাগিব মেবি। মানে কি বুলি কয়, অকণমানটো মানে ভয় এটা সোমাই আছে যে চব ইংলিছ কেনেকৈ কৰিম, এনেই ইংলিছত আমি। তো আমাৰ পিছফালে সেই গেটখন আছে, ইয়াৰ মানে এইখনেই হৈছে মেইন গেটখন, আসাম ওমেন ইউনিভাৰ্চিটি যোৰহাট। আৰু ইয়াৰ মানে কি হয়, এইখন প্ৰথম গেট হয় এইখন প্ৰৱেশদ্বাৰ, ইয়াৰ ভিতৰলৈ যাব নোৱাৰি, এতিয়া বন্ধ আছে। তাৰপিছত ইফালে আৰু এখন গেট আছে, সেইখন গেট অকণমান সৰুকৈ আছে, এনে মানে বেক ছাইডত আছে আৰু ওলাব পাৰি। আমি যেতিয়া এণ্ট্ৰেঞ্চ দিছিলোঁ মানে এইফালে সোমাই আমাক সিফালে ওলাব দিছিলে। আৰু এইখনে বৰ বেছি বিশেষ একো নাই, আমি ইয়াৰ পৰাই ঘূৰি দিওঁ, কাৰণ আমি এনেই চাবলৈহে আহিছিলোঁ। তাৰপিছত আপোনালোকক বেক কেমেৰা দেখাইছিলোঁ। ইয়েহে আমাৰ আসাম ভিতৰলৈ, এইফালে বিল্ডিং চিল্ডিং এৰিয়া আছে, লাইব্ৰেৰী আছে, তাৰপিছত
একদম গজবাই যে দেখিছে তাই ইপাৰ আছে মানে ফাইনালি আমি বজা সাজা কৰি একদম ৰুম পাই গলোহি তাৰপিছত কি কি বজা গলো অকমান দেখাই দিও আৰু জুহাটা হাসাকে বস্তু দাম কিছু আছে কিন্তু দেই এফলে এবুৰে আৰু বস্তু কেইবি সাক সাক শ্যাম্পু সাবোন চাফ দাইল ৰঙালাও এফালে ৰচুন আদা কিবা কিবি এইফালে ষ্ট্ৰিক এইফালে বাতৰি কাগজ মানে হেৰি কৰি পেলাই কি বুলি কয় এই আমাৰ পাকঘৰটো চাইডে চাইডে মাৰিবৰ কাৰণে আহিছোঁ আমাৰ লেতেৰা এইফালে কাচকল আছে টিং আছে আকৌ এইফালে বহী আনিলোঁ মোৰ গোটেই বিশৃংখল আৰু বহী কাইলৈৰ পৰা ক্লাছ আছে আৰু এইফালে ফাইনেলি মাংস মাংসটো কোনে বনাব কোনে বনাব তো আমাৰ এইফালে গা ভাল লাগে ছোৱালীজনী শুয়ে আছে শুয়ে আছে কিয় কৈ দিয়া তোমাৰ পৰিচয়টো দি দিয়া মোৰ মানে ইউটিউব ফেমিলিক এইজনী এই নাম হৈছে ৰশ্মি আৰু বাকী ডিটেইলছ চাই নিজে ক'ব কোৱা অঁ মোৰ নাম ৰশ্মি দেই আৰু কোৱা আকৌ তুমি কোন কলেজৰ পৰা আহিছা মই এইচ পি বি গাৰ্লছ কলেজ গোলাঘাটৰ পৰা আহিছোঁ অঁ আচ্ছা বেছি দূৰ নহয় তোমালোকৰ ঘৰলৈ কিমান দেৰি লাগে ইয়াৰ পৰা ডেৰ ঘণ্টা দুঘণ্টা লাগে ডেৰ ঘণ্টা দুঘণ্টা বেছি দূৰ নহয় আৰু মানে ভাবনা তুমি মই নেযাওঁ বিহু চিহুলৈ আমি নেযাওঁ এইভাগতো দৰং দিনটো যায় ৰাতিপুৱা চলা বজাত থাকিলে তাই গধূলি আহি মানে পাবহি আৰু সেনেকুৱা টাইপৰ তো আমি ক'লে ঘৰলৈ নোযোৱাই ভাল তুমি মই থাকি যাম আমাৰ চাৰুলা আমাৰ চাৰুলা বাইদেউ আজি মাংসটো চাউলাই বনাই দিয়া নহ'লে অঁ মই বনাই দিম বনাবা জানা নাই জানো এনেই কিন্তু আমি বকবাচ খাব ন আমি এনেই বকবাচ খাব ন তাৰমানে তো তেতিয়াহ'লে আমি ড্ৰেছেছ চেছ কৰিলোঁ তাৰপিছত আপোনালোকক মাংসটো কেনেকৈ বনাওঁ দেখাই দিম আমি হেল্প কৰি চবে মিলি বনাম বাৰু আৰু আপোনালোকক দেখাই দিম চাই থাকক ভিডিঅ'টো ঠিক আছে এইফালে আমাৰ চব্জিটো বনাবলৈ মানে মাংসটো বনাবলৈ আৰু এইফালে কুকাৰ চুকাৰ পাতি হৈ গৈছে মাংস চাংস পূৰা তেল সানিলা তেল বাকী মছলা চছলা সানি পূৰা ৰেডি ন তাৰপিছত এইফালে আলু চালু কাটি ৰেডি তাৰপিছত এইফালে বিলাহী আছে বিলাহী দিবলৈ মাংসৰ লগত ধুনীয়া কালাৰ লাগিছিলে হালধি নিদিয়ে নি ইয়াতে দিলা দিম আৰু নতুন কাৰিকৰ এইফালে আমাৰ মিছ ভাৱনা শৰ্মা কিমান বাকী আৰু মাংসটো হ'বলৈ গোন্ধটো ঠিকেই আহিছে ভাল হ'ব যেন পাইছোঁ খাবলৈ নতুন ৰান্ধনীয়ে কি বনাইছে এতিয়া আমাৰ নে কি আলু সিছে নাছিল আমাৰ এইফালে পুৰা একদম মাংস ভাত বঢ়া হৈ গৈছে বিলাহী আলু মাংস এইফালে আৰু আমাৰ ভাৱনা শৰ্মাই পুৰা বাঢ়ি আছে মাংসটো টেষ্টি হৈ নালাগিছে কিন্তু ন বনাইছে কোনে কৈ দিয়া আকৌ আৰে ভাই পত্নীকাৰ এতিয়া পতিও নাই পত্নীও নাই মোৰ কলিজা তোমাক কি কৰিছা হেৰিয়া দৰঙীয়া ভাষা কিবা এটা কৈ দিয়া কেনেকুৱা লাগছি কৈ দিয়া আৰু দৰঙীয়া কিবা এটা ভাষা কৈ ধুনীয়া লাগছি ধুনীয়া লাগছি খানাটো কেনেকুৱা লাগছি একদম ধুনীয়া লাগছি ময়ো জানো কালি তেতিয়াহ'লে ক্লাছ কৰিবা আৰু এক্সাইটেড একদম তো আমি পুৰা খানা চানা খাই মেলি ৰেডি এতিয়া ৰাতি বেছি টাইম হোৱা নাই চাহ টাইম বেছিহে মোক কিবি লিখিবলৈ আছে লিখিমগৈ এইফালে পুৰা পেক কিবা কিবি কৰি আছে কাপোৰ চাপোৰ জাপি আছে আৰু অনাভাগে আছে তো ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰি দিওঁ আৰু কাইলৈৰ পৰা ক্লাছ আছে অকণমান এক্সাইটেড হৈ আছোঁ আৰু ক্লাছ কৰিবৰ কাৰণে তো দেখা যাওক কি হয় আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ আৰু যিসকলে চাই আছে তেওঁলোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আৰু বিশেষকৈ নকওঁ পুনৰ এটা নতুন ভিডিঅ'লৈ মই আহি আছোঁ বাই বাই